নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোক সকলোকে মই মোৰ ইউটিউব চেনেল ষ্টুডেন্টস কুইন এছামলৈকে স্বাগতম জনাইছো তোমালোকক মই ইতিমধ্যে মেট্ৰিক পৰীক্ষাৰ লগত জড়িত বিভিন্ন কথা বা নৱম শ্ৰেণীৰ বিভিন্ন কথা ক'বৰ কাৰণে চেষ্টা কৰিছো তোমালোকক মই জনাবৰ কাৰণে ভাল পাম যে কি এই ষ্টুডেন্টস কুইন এছাম নামৰ ইউটিউব চেনেলটো হৈছে নৱম দশম একাদশ দ্বাদশ শ্ৰেণীৰ কাৰণে বিশেষভাৱে প্ৰস্তুত কৰা এটি ইউটিউব চেনেল ইয়াতে নৱম দশম একাদশ শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলৰ অনলাইন ক্লাছৰ লগতে তোমালোকক কিছু সাপোৰ্ট দিবৰ কাৰণে চেষ্টা কৰিম এটা ইতিমধ্যে মই তোমালোকক কৈছো যে কি এইবাৰ মেট্ৰিক পৰীক্ষা সহজ হ'ব কিহৰ কাৰণে মেট্ৰিক পৰীক্ষা সহজ হ'ব তোমালোকে যদি এই ভিডিঅটো চোৱা নাই এই ভিডিঅটো চাবা এই ভিডিঅটোত মই ডিটেইলছ বৰ্ণনা কৰিছো দ্বিতীয়তে মই তোমালোকক কৈছো এইবাৰ কোৱেশ্চন পেপাৰ চেঞ্জ হ'ব আৰু 45 মাৰ্কছৰ 45 টা কোৱেশ্চন 1 মাৰ্কছৰ আহিব কেইটা সাবজেক্টত আহিব 4টা সাবজেক্টত আহিব সোশ্যাল সায়েন্স ইংলিশ সায়েন্স আৰু ম্যাথমেটিক্স তাক লৈ মই ইতিমধ্যে সমাজ বিজ্ঞান কিতাপ অৰ্থাৎ সোশ্যাল সায়েন্সৰ কোৱেশ্চনখন কেনেকুৱা ধৰণৰ হ'ব এক নম্বৰীয়া প্ৰশ্ন কেইটা আহিব দুই নম্বৰীয়া কেইটা আহিব বা আটাইখিনিক লৈ এটা ভিডিঅ প্ৰস্তুত কৰিছো এই ভিডিঅটো তোমালোকে চাবা এই ভিডিঅত এই কথাখিনি ডিটেইলছ গম পাবা লগতে যিখন তোমালোকৰ সায়েন্সৰ পেপাৰ বা বিজ্ঞানৰ কোৱেশ্চন পেপাৰ এই কোৱেশ্চন পেপাৰখনৰ ব্লুপ্ৰিন্টটো কেনেকুৱা হ'ব তাক লৈ মই ইতিমধ্যে ভিডিঅ প্ৰস্তুত কৰিছো তোমালোকে যদি চোৱা নাই এই ভিডিঅটো চাবা আৰু আজিৰ ভিডিঅটোৰ জৰিয়তে মই ক্লাছ 10ৰ ম্যাথমেটিক্সৰ কিতাপখনৰ কোৱেশ্চন পেপাৰ কেনেকুৱা ধৰণৰ হ'ব আৰু ম্যাথমেটিক্সৰ 15টা চেপ্টাৰৰ আটাইকেইটা চেপ্টাৰ লাগিব নে কোনবাটো নালাগে এই কথাখিনি তোমালোকক ক'বৰ কাৰণে চেষ্টা কৰিম প্ৰত্যেকটো চেপ্টাৰৰ পৰা কিমানটা নম্বৰৰ প্ৰশ্ন কিমানটা আহিব ডিটেইলছ কম প্ৰত্যেকটো চেপ্টাৰৰ পৰা টোটাল মাৰ্কছ কিমান আহিব ডিটেইলছ কম আশা কৰোঁ তোমালোকে ভিডিঅটো শেষলৈকে চাবা আৰু লগতে তোমালোকৰ লগৰ বন্ধু বান্ধৱীসকলৰ মাজতো ভিডিঅটো ফৰৱাৰ্ড কৰিবা যাতে সকলো কথাখিনি গম পায় আগন্তুক মেট্ৰিক পৰীক্ষাত ভাল ৰিজাল্ট কৰিবৰ কাৰণে সক্ষম মৰমৰ ছাত্ৰ ছাত্ৰীসকল এতিয়া মই তোমালোকৰ অংক কিতাপখনৰ অৰ্থাৎ ম্যাথমেটিক্সৰ এই যি 15টা চেপ্টাৰ আছে এই চেপ্টাৰ কেইটাৰ পৰা কোনটো চেপ্টাৰৰ পৰা কিমান নম্বৰ আহিব হেতু ক'বৰ কাৰণে চেষ্টা কৰিম লগতে প্ৰতিটো চেপ্টাৰৰ পৰা কেই নম্বৰীয়া প্ৰশ্ন কেইটা আহিব এই কথাখিনি ক'বৰ কাৰণে চেষ্টা কৰিম মই ইয়াৰে প্ৰথমতে চোৱা চেপ্টাৰ 00 বুলি লিখিছো চেপ্টাৰ 00 বুলি এই কাৰণে লিখিছো তোমালোকৰ এই কিতাপখনৰ একেবাৰে প্ৰথমতে তোমালোকে সূচীপত্ৰত চাবা পুনৰ আলোচনা বুলি এটা পাঠ আছে অৰ্থাৎ আগত পঢ়ি যোৱা কথাখিনি তোমালোকক পুনৰ আলোচনা কৰিবৰ কাৰণে দিয়া হয় সেই চেপ্টাৰটোৰ পৰা আহিব তোমালোকৰ 6 নম্বৰ তাৰে 1 নম্বৰীয়া প্ৰশ্ন আহিব 4টা 2 নম্বৰীয়া প্ৰশ্ন আহিব 2টা সৰ্বমুঠ 6 নম্বৰ তাৰ পিছত যেটো চেপ্টাৰ 1 টো হৈছে বাস্তৱ সংখ্যা এই বাস্তৱ সংখ্যা পাঠটোৰ পৰা তোমালোকৰ 5 নম্বৰ আহিব 5 নম্বৰৰ 1 নম্বৰীয়া প্ৰশ্ন আহিব 3টা আৰু 2 নম্বৰীয়া প্ৰশ্ন আহিব এটা সৰ্বমুঠ তোমালোকৰ 5 নম্বৰ তোমালোকৰ 2 নম্বৰ যেটো চেপ্টাৰ হেতু হৈছে বহুপদ আৰু বহুপদ চেপ্টাৰটোৰ পৰা তোমালোকৰ আহিব 8 নম্বৰ 1 নম্বৰীয়া প্ৰশ্ন 4টা আৰু 4 নম্বৰীয়া প্ৰশ্ন এটা তো 3 নম্বৰ যেটো চেপ্টাৰ 3 নম্বৰ চেপ্টাৰটোৰ নাম হৈছে দুটা চালকত ৰৈখিক সমীকৰণৰ জোৰ এই চেপ্টাৰটোৰ পৰা আহিব 7 নম্বৰ 1 নম্বৰীয়া প্ৰশ্ন আহিব 4টা 3 নম্বৰীয়া প্ৰশ্ন আহিব এটা তোমালোকৰ যেটো 4 নম্বৰ চেপ্টাৰ হেতু হৈছে দ্বিঘাত সমীকৰণ এই দ্বিঘাত সমীকৰণ পাঠটোৰ পৰা তোমালোকৰ 6 নম্বৰ আহিব 6 নম্বৰৰ 1 নম্বৰীয়া প্ৰশ্ন আহিব 3টা আৰু 3 নম্বৰীয়া প্ৰশ্ন আহিব এটা তোমালোকৰ 5 নম্বৰ চেপ্টাৰটো হৈছে সমান্তৰ প্ৰগতি এই চেপ্টাৰটোৰ পৰা তোমালোকৰ 6 নম্বৰ আহিব 6 নম্বৰৰ 1 নম্বৰীয়া প্ৰশ্ন আহিব 3টা 3 নম্বৰীয়া প্ৰশ্ন আহিব এটা তাৰপিছত 6 নম্বৰ চেপ্টাৰটো হৈছে ত্ৰিভুজ চেপ্টাৰটোৰ পৰা আহিব তোমালোকৰ 6 নম্বৰ 1 নম্বৰীয়া প্ৰশ্ন আহিব 3টা আৰু 3 নম্বৰীয়া প্ৰশ্ন আহিব এটা সৰ্বমুঠ 6 নম্বৰ 7 নম্বৰ যেটো চেপ্টাৰটোৰ নাম হৈছে স্থানাংক জ্যামিতি চেপ্টাৰটোৰ পৰা তোমালোকৰ 7 নম্বৰ আহিব 1 নম্বৰীয়া প্ৰশ্ন আহিব 4টা 3 নম্বৰীয়া প্ৰশ্ন আহিব এটা তোমালোকৰ যেটো 8 নম্বৰ চেপ্টাৰটোৰ নাম হৈছে ত্ৰিকোণমিতিৰ পৰিচয় এই ত্ৰিকোণমিতিৰ পৰিচয় চেপ্টাৰটোৰ পৰা তোমালোকৰ 7 নম্বৰ আহিব তাৰে 1 নম্বৰীয়া প্ৰশ্ন আহিব 3টা 2 নম্বৰীয়া প্ৰশ্ন আহিব 2টা সৰ্বমুঠ 7 নম্বৰ আৰু তোমালোকৰ যেটো 9 নম্বৰ চেপ্টাৰটো 2022-23 বৰ্ষৰ বাবে যি এই তোমালোকৰ syllabus তাত হেতু বাদ দিয়া হৈছে গতিকে ত্ৰিকোণমিতিৰ কিছুমান প্ৰয়োগ এই চেপ্টাৰটো তোমালোকৰ 2022 আৰু 2023 অৰ্থাৎ 2023ৰ যি মেট্ৰিক পৰীক্ষা অনুষ্ঠিত হ'ব তাত তোমালোকৰ নালাগে তাৰ পিছত 10 নম্বৰ চেপ্টাৰটোৰ পৰা তোমালোকৰ আহিব 6 নম্বৰ 1 নম্বৰীয়া প্ৰশ্ন 3টা 3 নম্বৰীয়া প্ৰশ্ন এটা
তাৰপিছত যিটো তোমালোকৰ 11 নম্বৰ চেপ্টাৰ 11 নম্বৰ চেপ্টাৰটোৰ পৰা এটা প্ৰশ্ন আহিব সেইটো আহিব 4 নম্বৰীয়া প্ৰশ্ন এটা আহিব 12 নম্বৰ 11 নম্বৰ চেপ্টাৰটো হৈছে তোমাৰ অংকন চেপ্টাৰটোৰ পৰা তোমালোকৰ 4 নম্বৰে আহিব মাত্ৰ তাৰপিছত 12 নম্বৰ চেপ্টাৰটো হৈছে বিত্ত তোমালোকৰ যিটো কি আছিল 12 নম্বৰ চেপ্টাৰটো হৈছে বিত্ত সম্বন্ধীয় কালি সেই যিটো চেপ্টাৰটোৰ পৰা তোমালোকৰ 6 নম্বৰ আহিব তাৰে 1 নম্বৰীয়া প্ৰশ্ন আহিব 3টা আৰু 3 নম্বৰীয়া প্ৰশ্ন আহিব এটা সৰ্বমুঠ 6 নম্বৰ তোমালোকৰ যিটো 13 নম্বৰ চেপ্টাৰটোৰ পৰা মোৰ ইয়াতে লিখাত অকমান ভুল হৈছে তাতে 1 নম্বৰীয়া প্ৰশ্ন তোমালোকৰ এই 3টা আহিব আৰু 3 নম্বৰীয়া প্ৰশ্ন এটা আহিব মই ইয়াতে 2 নম্বৰীয়া এটা বুলি দিছো এটো লিখা টাইপ কৰাত ভুল হৈছে আসলে তোমালোকৰ কি হ'ব 1 নম্বৰীয়া প্ৰশ্ন আহিব 3টা আৰু 3 নম্বৰীয়া প্ৰশ্ন আহিব এটা সৰ্বমুঠ 6 নম্বৰ তাৰপিছত যিটো 14 নম্বৰ চেপ্টাৰটো হৈছে পৰিসংখ্যা এই চেপ্টাৰটোৰ পৰা 5 নম্বৰ আহিব 1 নম্বৰীয়া প্ৰশ্ন আহিব 2টা 3 নম্বৰীয়া প্ৰশ্ন আহিব এটা আৰু একেবাৰে শেষৰ যিটো চেপ্টাৰটোৰ নাম হৈছে তোমালোকৰ সম্ভাৱিতা চেপ্টাৰটোৰ পৰা তোমালোকৰ 1 নম্বৰীয়া প্ৰশ্ন আহিব 3টা আৰু 2 নম্বৰীয়া প্ৰশ্ন আহিব এটা সৰ্বমুঠ তোমালোকৰ 5 নম্বৰ আহিব এতিয়া তোমালোকে গম পালা ইতিমধ্যে গম পাইছা তোমালোকৰ যি 4টা সাবজেক্টৰ ভিতৰত তোমালোকৰ এই প্ৰেক্টিকেল থকা 4টা সাবজেক্টৰ তোমালোকৰ 45 মাৰ্কছ তোমালোকৰ 1 নম্বৰীয়া প্ৰশ্ন আহিব ইতিমধ্যে তোমালোকৰ সমাজ বিজ্ঞানৰ বিষয়ে ক'লো আজি মই অংকৰ বিষয়ে কৈছো পৰৱৰ্তী পৰ্যায়ত তোমালোকৰ ইংৰাজী বিষয়ে ক'ম এতিয়া গোটেই চেপ্টাৰটো যদি চাব যোৱা যায় তেতিয়া হলে এই কেই নম্বৰীয়া প্ৰশ্ন কেইটা আহিব হেতু তোমালোকে জানি লোৱা 1 নম্বৰীয়া প্ৰশ্ন আহিব 45টা তাৰে আকৌ MCQ আৰু ভেৰি শৰ্ট এনসাৰ টাইপ কুৱেশ্যন থাকিব এটো তোমালোকক কি হয় এই বিষয়ে মই তোমালোকক ইতিমধ্যে আগতে কৈছো আৰু পৰৱৰ্তী ভিডিঅত অকল MCQ ৰ ওপৰত তোমালোকক এটি প্ৰশ্ন ভিডিঅ প্ৰস্তুত কৰি ক'ব কাৰণে চেষ্টা কৰিম 2 নম্বৰীয়া প্ৰশ্ন আহিব তোমালোকৰ 5টা 10 নম্বৰ 3 নম্বৰীয়া প্ৰশ্ন তোমালোকৰ আহিব 9টা 27 নম্বৰ আৰু 4 নম্বৰীয়া প্ৰশ্ন আহিব 2টা 8 নম্বৰ সৰ্বমুঠ তোমালোকে 8 15 পাছে এই 20 15 8 15 15 পাছে 20 7 2 4 1 5 6 7 8 9 90 এনেকৈ টোটাল তোমালোকৰ 90 মাৰ্কছৰ কুৱেশ্যন আহিব মৰমৰ ছাত্ৰ-ছাত্ৰীসকল ভিডিঅটো তোমালোকে ইনফৰমেটিভ বুলি ভাবিলে তোমালোকৰ লগৰ বন্ধু-বান্ধৱী সকলোলৈকে শ্বেয়াৰ কৰিবা তেওঁলোকৰ এই ভিডিঅটোৰ জৰিয়তে কিছু উপকৃত হ'ব কাৰণে সক্ষম হ'ব ধন্যবাদ